হে অপ্ৰী মই মল্লিকা আহি গ'লোঁ এইয়া মই আপোনালোকৰ গোলাপ ফুলখিনি দেখাইছোঁ মোৰ ঘৰৰ দুই ৰুমত সজাই থোৱা ওপৰত ফাৰ্ষ্ট ফ্ল'ৰত এয়া মই গা পা ধুই আহি মোৰ ভগৱানৰ ঘৰত সোমাইছোঁ আজি মোৰ ভগৱানৰ ঘৰটোতে সোমাইকে মোৰ বিৰাট খং উঠি গৈছে কিয়নো যোৱাকালি মোৰ ভগৱানৰ ঘৰ তেওঁ মেকুৰী পোৱালি দিছিলে ত' সেইকাৰণে আজিতো মোৰ গোটেই ধুব লাগিব গোটেই ভগৱান ঘৰটো ত গতিকে এই কাম সোপা দেখি মই আপোনাৰ গোটেইখিনি ঘূৰাই ফিৰাই দেখাইছোঁ দেই এই কাপোৰবিলাক চব উলিয়াই লৈছে চব ধুম একেবাৰে গোটেই ভগৱানবিলাক গা ধুৱাম এতিয়া এই দুদিন আগতে কৰি উঠিছিলোঁহে অমাৱস্য কি অমাৱস্য অম্বাৱস্য যোৱাৰ কাৰণে ইমানবিলাক কাম কৰি উঠিছোঁ এতিয়া আকৌ মই কাম কৰিব লগা হওক খঙেও উঠি গৈছে একদমই ধম মনে মনে ধমকি দি আছোঁ কালি দি আছোঁ মোৰ বেটাক ডাঙৰ বেটাক কিয়নো এই ৰুমটোৰ ভিতৰতে মেকুৰীকেইটাই পোৱালি দিছিলে যি কি নহওক ভগৱানৰ ডেন হৈ গৈছে আৰু ইয়াতে গতিকে মই গোটেই ৰুমটো ধুব লাগিব এতিয়া গোটেই বাচনবিলাক ধুব লাগিব কাপোৰ কানিবিলাকো ধুব লাগিব যি কি নহওক মুখত পাৰপাৰ পাৰ্পাৰ কৰি ভগৱানক পূজা দি আছোঁ যদিও সফল নহ'ব আৰু এনেকৈ দিব নাপায় একচুৱেলি এনেকৈ মানে গালি কাৰোবাক গালি দি দি পূজা দিলে সফল নহয় বুলি কয় আৰু যিকোনক কি কৰিম খং উঠিছে আৰু উপায় নাই আৰু ভগৱান মোক ক্ষমা কৰি দিবা মোক ক্ষমা কৰি দিবা প্ৰভু ক্ষমা কৰি দিবা যিকোনক এতিয়া পূজা দিয়া হৈ গ'ল পূজা আমাৰ নিজৰে ঘৰৰ গছজোপাৰ পৰা ফুল ছিঙি আনিলোঁ এই ফুলটিৰ নাম মই আজিলৈকে নাজানিলোঁ আজি বহুত বছৰৰ পৰাই আমি কিন্তু সৰুতে এই এনেকুৱা ফুল হালধীয়া ৰঙৰ ফুলপাকক ঘণ্টা ফুল বুলি কৈছিলোঁ কিন্তু এইজোপাক এই ফুলটোৱে একেই খালী কালাৰটো হ'ল পাৰ্পেল কালাৰ গতিকে নামটো নিশ্চয় বেলেগ হ'ব মই নাজানো এয়া ভগৱানক পূজা দি উঠিলোঁ গোটেই কাপোৰ কানি বাল্টিংটোত ভৰাই লৈছে এই দেখিছেনে আপোনালোকে সন্মুখত এটা বাল্টিং তাত গোটেই কাপোৰ কানি ভৰালোঁ কি কৰিম আৰু এয়া পূজা দি আহি পিনে ওলাই আহিম ভোক লাগিছে কি কৰিম সেইকাৰণে আজি মঙ্গলবাৰো সেইকাৰণে ভাবিলোঁ ফলকে খাওঁ এইটো কি বুলি কয় আপোনালোকে এইটো এইফালে চিৰাল বুলি কয় আমি লোৱাৰ অসমত বাঙি বুলি কয় আৰু মই ঠিক কৈছোঁ নাই আপোনালোকে জনাবচোন এই কাটি ল'লোঁ মোৰ বহুত প্ৰিয় বহুত প্ৰিয় বন্ধুসকল এই ফলবিধ বহুত প্ৰিয় এই বাঙিবিধ বহুত প্ৰিয় আৰু এই চেনী মিহলাই ল'লোঁ প্ৰায় মানুহে চেনি মিহলাই লয় নিমখ মিহলাই লয় মই চেনি মিহলাই বহুত ভাল পাওঁ দেখিছে আপোনালোকে ওচৰৰ ওপৰত দেখুৱাইছোঁ মই খায়ো খুব ভাল পাওঁ এবিধ ফল এই বাঙিবিধ খাই পে বহুত ভাল ভালপাও কাটা চামুচ ভৰাই দিলোঁ পেটত মানে মোৰ পেটত নহয় বাঙিৰ পেটত দিলোঁ ভৰাই দি এতিয়া এটা খাই আছোঁ খাই এতিয়া আজি আৰু মই আজিৰ পৰা নতুনকৈ নতুনকে বন্ধু আৰু এটা কথা ছিক্ৰেট কথা মই নিৰামিষ খাম আজিৰ পৰা এই আহি আহিগল মো অৰ্ডাৰ দিছিলোঁ মিছত কেইটামান লিপষ্টিক খুব ধুনীয়া কালাৰকেইটা আৰু ওপৰৰ চাওকচোন ওপৰত আউটচাইডটো কি ধুনীয়া বাহিৰৰ আৱৰণটো আৰু কালাৰটো দেখিছে আপোনাক দেখাবলৈ চেষ্টা কৰিছে মোৰ মানে ছোৱালীসকলক দেখাবলৈ চেষ্টা কৰিছে যিবিলাক মাইকী মানুহ ছোৱালী আছে তেওঁলোকক দেখাবলৈ চেষ্টা কৰিছোঁ মই মিছৰ পৰাই লৈছোঁ তিনিশ কিমান টকা লৈছে জানো বহুত ধুনীয়া দেই দেখিবলৈ বাহিৰতো ৰংটোৱে ৰংকেইটাইতো আপোনালোকে এটা দেখাইছে তিনিটাই অকণমান অকণ ডিফাৰেঞ্চ আছে বহুত ধুনীয়া কালাৰকেইটা ৰ'ব মই ষ্টেণ্ডটোত লৈ লওঁ এই ষ্টেণ্ডটো আনিলোঁ এতিয়া ষ্টেণ্ডটোত ল'লে আপোনালোকক বেক চাইডেও দেখাব পাৰিম তেতিয়াবোৰ কবলৈ সুবিধা হয় দেখাবলৈ সুবিধা হয় তেতিয়া মই বন্ধুসকল এয়া মই মই হাতত লগাইছো আপোনালোকৰ কালাৰটো দেখাবলৈ চেষ্টা কৰিছো গোটেইকেইটাৰ অকণমান অকণমান ডিফাৰেঞ্চ আছে বহুত ধুনীয়া কালাৰটো মোৰ বহুত পচন্দ হৈছে মই মিছৰ পৰা লৈছো বন্ধুসকল আপোনালোকৰ ল'ব পাৰিব এতিয়াও চলি আছে ত' কিন্তু মই কেতিয়াও বাহিৰৰ মানে ব্ৰেণ্ডেড চাৰা মই লিপষ্টিক লৈ পোৱা নাই দেই সৰুৰ পৰাই যিকোনো নিৰ্দিষ্ট কোম্পানী কিছুমান মই লিপ্টিক ইউজ কৰো লৈছো আৰু মানে আউটচাইডৰ পৰা ধৰক কোনো মই ব্ৰেণ্ডেড নহয় যেন সেইবিলাক মই নাজানো কিন্তু মোৰ ভাল লাগিছিল কাৰণে মই লৈছো খাই লওঁ ঠাণ্ডা হৈ যাব দেখা যাব পিছত গধূলি যেতিয়া চাহো আগত আহি গৈছে তেতিয়া খাই লওঁ